চম্পা ও চম্পা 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 কত আছে বড় মই ক্লাব লৈ যাও তাই কইতে যাও বলি ভাবিছো ওই চম্পা ও মা আপুনি কলো ও মা আপুনা একেবারে হৰু সালি ডৰে লাগিছে মা আপুনি এই ফুটি পিলিছে বাৰু নাছিলে ইমান চিৰি বল গিয়া হৈছে মই মানে বাসন ধুই এ তুমি বাসন ধুইছা ও মাই গড কিয় তুমি বাসন ধুইছা ইমান বৰ মানুহ আছে বাসন ধুবৰ বাবে তুমি কিয় বাসন ধুইছা ডাঙৰ কাম কৰিছা কিন্তু দেই চম্পা বাচন নুধুবা তুমি বাচন ধুয়ে নেকি মই ক্লাবত থাকিবা ঘৰত কোনো নাই তুমি ভালকৈ থাকিবা ৰাতিও অলপ পিছত এফালে চাব মানে এনেও আপুনি বহুত ধুনীয়া আপুনি চাদৰ মেখেলা পিন্ধি দিলে আৰু যে ধুনীয়া লাগিব আপুনি চাদৰ মেখেলা পিন্ধিবচোন বৰ ধুনীয়া লাগিব এইযোৰ ভাল লাগিছে কোনো শাহুৱেকে ইমান ৰাখানা হ'ব মা চিন্তা নকৰিব আপুনি ইমান ধুনীয়াকৈ বুজাই দিছে আপুনি ভাল পোৱাতোকে কৰিম মই কুৰ্তি পিন্ধিম মই এতিয়া কুৰ্তি পিন্ধিমগৈ এয়া মই সলামগৈ বেয়া নাপাব মা মই আপোনাৰ কথা ৰাখিম আপুনি ইমান ভালকৈ বুজাই দিছে কিন্তু মা অঁ চাদৰ মেখেলাযোৰ পিন্ধি মই বেছিহে ভাল পাওঁ কাম বন কৰাত আৰু মানে মা মই বুজিছোঁ তুমি চাদৰ মেখেলাটো বহুত ভাল পোৱা কিন্তু শুনা ঘপককৈ আমাৰ ঘৰলৈ কোনোবা আলহী এজন গুচি আহিব হা আৰু কেনেকৈ তুমি চাদৰ মেখেলা পিন্ধি ওলালে এনেও তোমাৰ গাঁৱৰ পৰা আনিছোঁ বুলি মানুহে কৰি হা আকৌ চাদৰ মেখেলা যে এনেকৈ পিন্ধি ওলালে ভাল নালাগিব মোৰ জানানে সেইবাবে তুমি ঘৰত ধুনীয়াকৈ কুৰ্তি পিন্ধি থাকিবা বেগবোৰ পিন্ধিবা আৰু যি দি তুমি শুনা না কথা এটা তুমি মই কোৱা কথাটো ৰাখানা তুমিতো একো কাম কৰিব নালাগে কি কাম কৰিব লাগেনো তুমি বহি থাকিবা আৰু কিবা যদি তোমাৰ হাতৰ আমাৰ খাবৰ মন যায় আমি কম নহয় তুমি তেতিয়া বনাই খোৱাবা আমাক হ'বনে কিন্তু মা এনে কৰিব কেনেকৈ বহি থাকিম অকল ৰ'বা তুমি বহি থাকিব নালাগে তোমাৰ বাবে কিবা এটা ব্যৱস্থা কৰিব লাগিব মানে তুমি ইমান পঢ়া শুনা ছোৱালী ন তোমাৰ বাবে কিবা এটা জবৰ চিন্তা কৰিব লাগিব আমাৰ কোম্পেনীতে তোমাক মানে এপইণ্ট কৰি দিব লাগিব পাৰিম চাগে মোৰ কোম্পেনীৰ কাম কৰিব কিয় নোৱাৰিবা শিকাই দিম নহয় হ'ব মই আহিছোঁ এতিয়া ও পাপা কেতি আহিলে গমি না পালো মই আপুনি আহা বহক মই চা হেকাপ কৰুম গৈ এ ৰবা হে তোমাক মই চা মানে বনাবলৈ মতিও না নাই হুনাছুন কও পাপা কি কব কওছিল মা বাৰু হুনকেলে জন আছিল জানো মা মা দস্তা মন বজাতে গল কিও হনে মুটো চিন্তা লাগি আছে এই চিন্তা কি কৰিব লাগে মা হিব বাৰু পিছে তুমি ঘৰত অকলে আছিল লাগিও নাই কোনে পাপা মই টিভি চাইছিল নহয় মোক তুমি শহুৰ বুলি নাভাবিবা তোমাৰ দেউতা বুলি ভাবিবা মই তোমাক মোৰ লাকীৰ দৰে ভাবিছো বোৱাৰী বুলি ভবা নাই মোৰ ছোৱালী বুলি ভাবিছো চম্পা মই মানে আপোনাৰ সন্মুখলৈ চাদৰ মেখেলা পিন্ধি আহি ভাল পাওঁ মই আপোনাৰ সন্মুখলৈ কুৰ্তি পিন্ধি আহি অকণো ভাল নাপাওঁ কুৰ্তি চুইদাৰ এনেকুৱাবোৰ কাপোৰ মানে যিবোৰ কাপোৰ মই ছোৱালী হৈ থাকোঁতে পিন্ধিছিলোঁ তেনেকুৱাবোৰ কাপোৰ পিন্ধি মই সন্মুখলৈ <muchos>

আমাৰ ইয়াৰ চহৰ হয়নে চহৰত তুমি গাঁৱত থকাৰ দৰে নাথাকিলেও হ'ব হয় নহয় তুমি যি ভাল পোৱা তাক কৰিবা কিন্তু মায়ে যেতিয়া তুমি কুৰ্তি আৰু চুইদাৰ পিন্ধি থকাটো বিচাৰিছে তুমি থাকিবা দিয়া তেনেকৈয়ে ইয়াতেতো বেয়া পোৱা একো কথা নাই হয়নে মানে মানে পাপা মই ঘৰুৱাল কাম ইটো হিটো কৰিম মই ঘৰৰ কাম এটা দুটা কৰিলেহে ভাল লাগি থাকিব বুৱাৰী হৈ আহিছে যেতিয়া মই অনু কি বহি থাকিম মই ঘৰৰ এটা দুটা কাম কৰিম নে মায়ে মোক কৈছে মই ঘৰতে একো কাম কৰিব নালাগে মই বহি থাকিব লাগে আৰে কেনেকে বহি থাকিব পাৰে বাৰু মানুহ এজনী ঘৰত এনেকৈ মই নোৱাৰোঁ দেই মই গাঁৱত ঘৰত ঢোপলিয়াই ফুৰোঁ অহ গম পাইনে আপুনি পাপা, মই মাছ ধৰিব জানিলোঁ ধান দাব জানিলোঁ আকৌ ফুৰিব জানিলোঁ মই বহুতেই শিকিলোঁ মই মানে গাঁৱত থাকোঁতে সকলোবোৰ কাম শিকিলোঁ আৰু মই ঢোপলি ইটো সিটো কৰি থাকোঁ নিজৰ ঘৰত নহলেও বেলেগৰ ঘৰতো কাম কৰি দিওঁ আকৌ এতিয়া মই ইয়াত কেনেকৈ বহিয়ে থাকিম বাৰু কৰিবা কৰিবা কাম কৰিবা ইটো দুখ ইটো কিন্তু কিন্তু কি পাপা মাছ ধৰিব ধান কাটিব নালাগে দিয়া ইয়াত ইয়াত সেইবোৰ কাম নাই জানো পাপা সেইবোৰ কাম চহৰত নাথাকে বুলি এনেই মই চহতে ধৰোঁ পাপাই কেতিয়াবা মানা কৰে কিন্তু মই পাপাক কওঁ পাপা গাঁৱৰ ছোৱালী যেতিয়া মোৰ সকলো কাম শিকিব লাগিব তেতিয়া পাপাই হাঁহি এটা মাৰি দিয়ে আৰু মই গুচি যাওঁ

আপোনালোক চহৰৰ মানুহ যদিও আপোনালোকৰ অন্তৰবোৰ ইমান কোমল মই যে আগতে ভবাই নাছিলোঁ চহৰীয়া মানুহৰো অন্তৰবোৰ ইমান কোমল থাকে বুলি চহৰীয়া মানুহেও ইমান মৰম কৰিব পাৰে বুলি ৰাখিছো নহয় আমাৰ ঘৰত বেলেগ মানুহ সেইবোৰ কাম কৰিবৰ বাবে যি ভাল লেখে